নমস্কাৰ বন্ধুসকল গৰমৰ দিন আৰু গৰমৰ দিনত আজি আমি এটা বৰ ইন্টাৰেষ্টিং টপিকৰ ওপৰত কথা পাতিবলৈ গৈ আছো এটা বহুত ইম্পৰ্টেন্ট বস্তু গৰমৰ দিনত লাগে আমাক এই ফ্ৰিজটো সো এই ফ্ৰিজটো কেনেকৈ কাম কৰে আপোনালোকে কেতিয়াবা ভাবি চাইছেনে যে আমি বস্তু থলে কিয় ইয়াত ঠাণ্ডা হৈ যায় সো আজিৰ এই ভিডিঅ'টো আমি তাকে জানিবলৈ চেষ্টা কৰিম সো আহকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ সো এই গুটেই ফ্ৰিজটোৱে আসলে এটা বহুত সিম্পল মেকানিজমত কাম কৰে বা প্ৰিন্সিপলত কাম কৰে এটো আসলে সায়েন্সৰ এটা প্ৰিন্সিপল হয় যেতিয়া লিকুইড যিকোনো লিকুইড এটা যেতিয়া ইভাপোৰেট হ'ব মানে বাষ্প হ'ব যেনেকৈ আমাৰ পানী বাষ্প হয় তেতিয়া কি হয় সেই লিকুইডটোৰ হিট এবজৰ্ব কৰাৰ ক্ষমতাটো আহি যায় লিকুইডটো যেতিয়া ইভাপোৰেট হ'ব বা বাষ্প হ'ব তেতিয়া ই মানে হিট এবজৰ্ব কৰিব পাৰে আৰু যেতিয়া সেই লিকুইডটো আকৌ কনডেন্স হয় সি কি কৰিব পাৰে হিটটো এৰি দিব পাৰে মানে ঠাণ্ডা হৈ যাব মানে হিটটো বাহিৰলৈ এৰি দিব ফ্ৰিজৰ বা ৰেফ্ৰিজাৰেশ্যন সিস্টেমৰ গোটেই যোনটো মেকানিজম হেতু এই প্ৰিন্সিপলটোৰ ওপৰত ভিত্তি কৰি পেলাই হৈছে যে লিকুইড যেতিয়া বাষ্প হ'ব বা ইভাপোৰেট হ'ব হিটটো এবজৰ্ব কৰিব যেতিয়া লিকুইডটো আকৌ কনডেন্স হ'ব সেই হিটটো এৰি দিব এতিয়া আমি মূল কথাটোলৈ আহোঁ আসলে এই গোটেই ৰেফ্ৰিজাৰেশ্যন সিস্টেমটোত মেইনলি 4টা বস্তু আছে ইয়াতে এটা এক্সপানশন ডিভাইস আছে ইভাপোৰেটৰ কইল আছে তাৰ পিছত তাৰ লগতে আছে কনডেন্সাৰ কইল আৰু এটা কম্প্ৰেছৰ আছে এই 4টা বস্তুৱে মেইনলি আসলে গোটেই ৰেফ্ৰিজাৰেশ্যন সিস্টেমটো চলাই আছে এইকিটা মানে মেচিন বাকিটো এবিলাক দৰজা বা এবিলাক থোৱা বস্তু এবিলাক বেলেগ কিন্তু মেইন মেকানিজমটো চলাই আছে সেই 4টা বস্তু সো এতিয়া গোটেই ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব আপোনালোকে গোটেই কথাটো বুজি পাব এতিয়া আমি বুজিব লাগিব যে এই 4টা ডিভাইসৰ নাম যে মই ক'লো এক্সপানশন ডিভাইস ইভাপোৰেটৰ কনডেন্সাৰ আৰু কম্প্ৰেছৰ হেকিটাইনো কেনেকৈ কাম কৰিব হেকিটাইটো অকলে কাম কৰিব নোৱাৰিব আমাক এটা লিকুইড লাগিব আৰু সেই লিকুইডটোৱে ইয়াত যোনটো ব্যৱহাৰ কৰা হয় হেতু ৰেফ্ৰিজাৰেন্ট বুলি কোৱা হয় মানে তাৰ এটা ক্ষমতা থাকে সি বহুত ঠাণ্ডাও হ'ব পাৰে আৰু পটককে ইভাপোৰেটো হৈ যাব পাৰে সো ইভাপোৰেট হলে কি কৰিব সেই লিকুইডটোৱে হিটটো এবজৰ্ব কৰি ল'ব মই কৈছিলো নহয় যে ইভাপোৰেশ্যনত লিকুইডে হিট এবজৰ্ব কৰাৰ ক্ষমতা থাকে সো সেই ৰেফ্ৰিজাৰেন্টটো যেতিয়া ইভাপোৰেট হ'ব সি হিটটো এবজৰ্ব কৰিব আৰু তাৰ পিছত যেতিয়া আকৌ কনডেন্স হ'ব তেতিয়া কি কৰিব সি হিটটো এৰি দিব সো গোটেই খেলটো তাতে হৈ আছে সো ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব আপোনালোকে বুজি পাব একদম সিম্পল এটা টেকনলজি প্ৰথমতে কি হ'ব যে আমি যেতিয়া ফ্ৰিজটোৰ ভিতৰত বস্তু ভৰাই দিম বস্তুবিলাক কি হ'ব গৰম থাকিব মানে নৰ্মেল ৰুম টেম্পাৰেচাৰ থাকিব আমি তাক ঠাণ্ডা কৰিব লাগে কুল ডাউন কৰিব লাগে যাতে বেছি দিনলৈ বস্তুটো বেয়া নোহোৱাকৈ থাকে যোনখিনি বস্তু আমি থলো তাৰ হিটটো ৰেফ্ৰিজাৰেন্টখিনি এবজৰ্ব কৰি লয় আৰু তাৰ পিছত কি হয় বাহিৰলৈ ওলাই দিয়ে আমি এতিয়া জানিব লাগিব কেনেকৈ সেই গোটেই প্ৰচেছটো আচলতে হয় পিছফালে এটা এনেকৈ সাৰ্কিটৰ নিচিনা দেখিছেনে কইল কিছুমান থাকে ইয়াতে দুটা কইল আছে এটা হৈ গ'ল ইভাপোৰেটৰ এটা হৈ গ'ল কনডেন্সাৰ এটা কি হ'ব প্ৰথমতে সেই যোনটো ৰেফ্ৰিজাৰেন্ট যোনটো আসলে গোটেই মেইন ওয়াৰ্কিং ফ্লুইডটো হয় যোনে হিটটো লৈ পেলাই বাহিৰলৈ উলিয়াই দিয়ে সেই ৰেফ্ৰিজাৰেন্টটো সেই এক্সপানশন ডিভাইসৰ থ্ৰু দি ইভাপোৰেটৰত সোমাব মানে এই সাৰ্কিটখনত সোমাব এই কইলবিলাক যে আছে যে এইবিলাক কপাৰ কইল হয় ই আসলে হিট এক্সচেঞ্জাৰ হিচাপত কাম কৰে যেতিয়া ইভাপোৰেটৰ কইলৰ মাজেদি যাব এই যোনটো লিকুইড ফৰ্মত ৰেফ্ৰিজাৰেন্ট আছিল কি ইভাপোৰেট যাব মানে বাষ্প হ'বলৈ আৰম্ভ কৰি দিব লিকুইড ফৰ্মৰ পৰা গেছিয়াছ ফৰ্মলৈ যাবলৈ আৰম্ভ কৰি দিব সো ইভাপোৰেট হ'লে কি হয় যে হিটটো এবজৰ্ব কৰে ইয়াৰ ভিতৰত থকা যোনবিলাক বস্তু আছে ফ্ৰিজটোৰ ভিতৰত থকা বস্তুবিলাকৰ পৰা হিটটো সেই ইভাপোৰেটৰ কইলটোৱে এবজৰ্ব কৰি ল'ব কাৰণ সেইটো কপাৰ কইল কপাৰ কি হয় যে এটা হিট কণ্ডাকশ্যন কৰিব পৰা ভাল মেটেৰিয়েল পটককে মানে হিটটো তাৰ থ্ৰু দি মানে পাছ হৈ যাব পাৰে সেইটো কাৰণে হিট এক্সচেঞ্জাৰ মেটেৰিয়েল হিচাপত ইউজ কৰা হয় সো সেই ইভাপোৰেটৰ থ্ৰু দি যেতিয়া এমোনিয়াটো পাৰ হৈ গুচি যাব বা সেই ৰেফ্ৰিজাৰেন্টটো পাৰ হৈ গুচি যাব ইয়াত থকা যোনবিলাক বস্তুৰ হিটটো যোনটো আসলে ৰিলিজ কৰি থাকিব লাহে লাহে সি এবজৰ্ব কৰিবলৈ আৰম্ভ কৰি দিব ইভাপোৰেট হোৱা ৰেফ্ৰিজাৰেন্টৰ গেছখিনি লাহে লাহে গৰম হ'বলৈ আৰম্ভ কৰিব সি আহি পেলাই কম্প্ৰেছৰত পাবহি ইয়াৰ তলত এটা কম্প্ৰেছৰ থাকে আপোনালোকে উল্টা চাইডৰ পৰা ফ্ৰিজটো দেখিলে গম পাব পিছফালে এটা মটৰৰ নিচিনা পাম্পৰ নিচিনা বস্তু এটা থাকে সি কম্প্ৰেছৰ হয় সি কম্প্ৰেছ কৰি পেলাই কি কৰিব সি ইভাপোৰেট হৈ অহা যোনবিলাক গেছ কম্প্ৰেছৰ খুব জোৰত হাই প্ৰেছাৰত ঠেলি দিব কনডেন্সাৰ ঠেলি দিব ভিতৰৰ বস্তুবিলাকৰ পৰা এবজৰ্ব কৰা যোনটো হিট লৈ পেলাই সি গৰম হ'ল যেতিয়া সি ইভাপোৰেট হোৱা লিকুইডখিনি কনডেন্সাৰৰ মাজেদি যাব লাহে লাহে কনডেন্স হ'বলৈ আৰম্ভ কৰিব কনডেন্স হোৱা মানে কি গেছৰ পৰা পানীলৈ আকৌ কনভাৰ্ট হ'বলৈ আৰম্ভ কৰিব প্ৰথমতে যি অৱস্থাত আছিলে সেই অৱস্থালৈ যাবলৈ আৰম্ভ কৰিব যেতিয়া কনডেন্স হয় মই কৈছিলোঁ যে কি কৰে হিটটো এৰি দিয়ে মানে আকৌ ঠাণ্ডা হ'বলৈ আৰম্ভ কৰিব সেই যোনটো ৰেফ্ৰিজাৰেন্ট সি হিটটো লাহে লাহে এৰি দিব কনডেন্স হৈ গৈ থাকিব আৰু হিটটো ৰিলিজ কৰি দিব ক'লে এনভাইৰনমেণ্টলৈ সো আল্টিমেটলি গৈ পেলাই কি হ'ব গোটেইখিনি ৰেফ্ৰিজাৰেন্ট যোনটো গেছলৈ কনভাৰ্ট হৈছিলে ইভাপোৰেটিভ কইলৰ থ্ৰু দি সেইখিনি কি হ'ল আকৌ লিকুইড হ'ল লিকুইড হোৱাৰ পিছত আকৌ এক্সপানশন ডিভাইসত যাব আকৌ এক্সপান্ড হৈ পেলাই ইভাপোৰেটৰ কইলৰ মাজেদি যাব আকৌ সেম প্ৰচেছটো চলি থাকিব ইভাপোৰেটৰত সি ইভাপোৰেট হ'ব বাষ্প হৈ পেলাই আকৌ হিটটো এবজৰ্ব কৰিব আকৌ আহি পেলাই কম্প্ৰেছৰ থ্ৰু দি হাই প্ৰেছাৰ হাই টেম্পাৰেচাৰ যোনটো গেছ সেইটো আকৌ কনডেন্সাৰ মাজেদি যাওঁতে আকৌ লিকুইড হ'ব আকৌ ইভাপোৰেটৰ থ্ৰু দি যাব তেনেকৈ গোটেই চাইকেলটো চলি থাকিব আল্টিমেটলি কি হ'ব আমাৰ ভিতৰত থকা বস্তুবিলাক ঠাণ্ডা কৰি দিব
সো একদম সিম্পল এটা টেকনলজি জাস্ট 4টা মেইন ডিভাইস থাকে আৰু ৰেফ্ৰিজাৰেন্ট থাকে কি ডিভাইস থাকে কম্প্ৰেছৰ থাকিব এক্সপানশন ডিভাইস থাকিব ইভাপোৰেটিভ কইল থাকিব আৰু তাৰ পিছত আমাৰ কনডেন্সাৰ কইল থাকিব সো একদম সিম্পল এটা টেকনলজি বা প্ৰিন্সিপল লৈ পেলাই গুটেই ফ্ৰিজটোৱে কাম কৰি আছে সাধাৰণতে আমি ইয়াত ৰেফ্ৰিজাৰেন্ট হিচাপত আমি এমোনিয়া সিএফসি এইবিলাক ব্যৱহাৰ কৰো সো এতিয়া গম পালেনে যে ফ্ৰিজটোৱে আমাৰ কেনেকৈ কাম কৰে সো এনেকুৱা সৰু সৰু আসলে জানিবলগীয়া কথাবিলাক লৈ পেলাই মই ভিডিও বনাবলৈ চেষ্টা কৰো ভিডিওবিলাক ভাল পালে লাইক কৰিব কমেন্ট কৰিব আৰু শেয়াৰ কৰিব আৰু এনেকুৱা ধৰণৰ ভিডিও যদি আৰু চাবলৈ আপোনালোকে বিচাৰে তেতিয়াহ'লে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব ধন্যবাদ